মঞ্চত উপবিষ্ট অসম চৰকাৰৰ সন্মানীয় শ্ৰম আৰু শক্তি মন্ত্ৰী দ্বয়, অসমৰ একক অনন্য আৰু অদ্বিতীয় মানৱীয় মূল্যবোধৰ মহান অনুষ্ঠান আৰোহণ ফাউণ্ডেশ্যনৰ সমূহ কৰ্মকৰ্তালৈ আন্তৰিক শ্ৰদ্ধা আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ। লগতে কৃতজ্ঞতা জ্ঞাপন কৰিছোঁ মন্ত্ৰীদ্বয়ৰ সন্মুখত আজিৰ এই মহান অনুষ্ঠানটিৰ আদৰণি ভাষণ পাঠ কৰা সন্মানীয় ডক্টৰ বলেন্দ্ৰ কুমাৰ দাস ডাঙৰীয়ালৈ। সুন্দৰকৈ আদৰণি ভাষণ দিছে, হিয়া চুই গৈছে। আৰু লগতে একোগৰাকী ব্যক্তি যেতিয়া একোটা অনুষ্ঠানলৈ ৰূপান্তৰিত হয়, তেওঁ পৰিচয় হয় আৰোহণ। এই কথাৰ সংজ্ঞা এইবাবেই দাঙি ধৰিছোঁ, ডক্টৰ সীমা বৰা এক নাম নহয়, ব্যক্তিৰ পৰা এক অনুষ্ঠান, যি অনুষ্ঠানে মানৱীয় মূল্যবোধৰ বহুল পৰিচয় দি আজিৰ এই শ্ৰী শ্ৰী মাধৱদেৱ আন্তৰ্জাতিক বিশ্ব প্ৰতিবন্ধী দিৱসৰ কলাক্ষেত্ৰৰ প্ৰেক্ষাগৃহত এক অনুষ্ঠান আগবঢ়াই আমাক অসম, ভাৰত আৰু পৃথিৱীৰ বুকুলৈ দাঙি ধৰিবলৈ সক্ষম হোৱা এক নাম আৰোহণ আৰু ব্যক্তি ডক্টৰ সীমা বৰাৰ পৰা এক অনুষ্ঠান। সন্মানীয় মন্ত্ৰীদ্বয়, আজি দুখে দহু আঙুলিৰে চকুলো থুকে, মোৰ নিমাত হাতৰ তলুৱাত গজি উঠিছে এজোপা গছজোপাৰ ডালে পাতে সেউজীয়া চকুলো ধাৰাৰে গোটেই গাতে বতাহ। যেনেকৈ এডাল তাৰ চুলেই বাজি উঠে গোটেই বিনখন, তেনেকৈ বাজি উঠে মোৰ ভাল পোৱাৰ সোঁৱৰণ। মোৰ বুকুৰ বাওঁ কাষেই চপাই থৈছো তোৰ ভাল পোৱাৰ নাওখন। ডক্টৰ সীমা বৰা, তোৰ বুকুৰ বাওঁ কাষেই চপাই থৈছো মোৰ ভাল পোৱাৰ নাওখন। পাল তৰিৰে তেজৰ ঢৌ ভাঙি জয় কৰি আহক পৃথিৱী। পাল তৰিৰে তেজৰ ঢৌ ভাঙি জয় কৰি আহক পৃথিৱী। ডক্টৰ সীমা বৰাৰ পক্ষে আৰোহণ গোষ্ঠীলৈ প্ৰত্যেকজন কৰ্মকৰ্তালৈ এটা হাত চাপৰি দিবৰ বাবে অনুৰোধ জনাইছোঁ। ভোলাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাই গীতি কবিতাত কৈছিল, বিশ্বৰ শৰীৰত পংগু অংগ হলে বিশ্বই জানো ভাল পাব, পৃথিৱীত জনমী সচেতন নহলে প্ৰাপ্য উঠি তাতে হেৰাব। পৃথিৱীত জনমী সচেতন নহলে প্ৰাপ্য উঠি তাতে হেৰাব। ধুমুহাজাক গান আছিল, গানবোৰ মানুহৰ মুখ, গানৰ ভৰত নৈ সুত, কুঁৱলীৰ ঘাম, তেজত তিতা মাত, ৰত্নাকৰৰ হাতৰ নখ, চাহ পোহৰৰ যুঁজ সেউজীয়া হৈছিল। ধুমুহাজাক জীৱনৰ মায়াই এৰিব নোখোজা গান আছিল। তুমি যিদিনা কহুৱাৰ প্ৰকাৰে শৰতৰ লুইতক গামোচা কৰি গানৰ সভাত অশান্ত মনক সুৰৰ ধাৰাসাৰ বৰষুণত তিতাইছিলা, কাজিৰঙাত বন্য সভ্যতা পঢ়িছিলা, মানুহে মানুহক প্ৰসাধন কৰা বাটৰ পৰা বুটলি আনিছিলা জীৱনৰ বাটলৈ, এন্ধাৰৰ পৰা জোনাকলৈ,
দুৰ্যোধন সময়ৰ পৰা যুধিষ্ঠিৰৰ সময়লৈ কুৰুক্ষেত্ৰত কেৱল পাঞ্চজন্য শংখ বাদ্য কৰি মৃত্যুক্ষেত্ৰ ভয়ৰ কলা কাপোৰ আঁতৰাই নতুন পৃথিৱী গঢ়িবলৈ তোমাৰ গানবোৰ ধুমুহা হৈছিল। মদাৰৰ জুইত হাত সেকি মানুহক মানুহ কৰাৰ যজ্ঞত শব্দ সিঁচি আণৱিক শক্তিক দানৱৰ পৰা কাঢ়ি আনি অশান্ত প্ৰশান্ত শান্ত কৰাৰ কৰাত মজি থাকোঁতেই সেইদিনা সাঁচিপাত ৰংঘৰত তোমাৰ গানবোৰ ধুমুহা হৈছিল। লখিমী পথাৰত কৰা বহাগ যেনিয়ে চাওঁ তেনিয়ে বিদ্যুৎ ক্ষিপ্ৰ মৌন মানুহক তোমাৰ গানত দৃষ্টি দিয়াৰ আহ্বান। জন্ম নে মৃত্যু, জন্ম নে মৃত্যু, কোনটো বেছি সত্য? জন্ম ৰব নোৱাৰে, নোৱাৰে ৰব মৃত্যু। এটুপি চকুলো খেৰ জোখে কিনা মানুহৰ মঙহত আজি জুই জ্বলে, মন্ত্ৰ পঢ়ে পূজাৰ মন্ত্ৰ। দানৱৰ মাজত যদি মানুহৰ ইতিহাস হয়, মানুহে মানুহক বেচিব খুজি যদি নিজৰেই মৃত্যু মাতে, সেই মহা মহা পুৰুষ আজি গংগা ভলগাৰ পাৰে পাৰে বন্তি নুমাই সেই আজি জালুকবাৰীয়ে দুহাত মেলিছে, জালুকবাৰীয়ে হৃদয়ৰ দুৱাৰ খুলিছে। বাৰুদ পুৰি চাই হোৱা জুই একুৰা বুকুলে সোমাই গানবোৰক পোহৰ কৰিছে। আকাশ, চৰাই, নৈ, পখিলা, নীলা কলা পিংগল চকুবোৰ শুকুলা মানুহৰ মুখবোৰত আজি জালুকবাৰীয়ে বসন্ত হৈ জীৱনৰ বীজ হৈছে। শুন শুন ৰে সুৰ বৈদিক প্ৰমাণত হেৰাব খোজা পাত এটা আকৌ জীৱন্ত হৈছে। সত্য শিৱ শংকৰৰ সংস্কৃতিত আজি জালুকবাৰী তিতি গৈছে। এজোপা চন্দন গছে ঢাপলি মেলিছে জালুকবাৰীৰ আকাশ হৈ। ৰং ৰং বহুতো ৰং, অগণন ৰঙত আজি জালুকবাৰীত দেৱত্ৰ প্ৰেমত তিতিছে। শীতৰ সেমেকা ৰাতিৰ গান, ভোকাতুৰ খেতিয়কৰ ভোকৰ আকাশৰ গান, শদিয়াৰ পৰা ঢাপলি মেলি সুন্দৰৰ সৰু বৰ আলিয়েদি টেমছ, ভলগা, মিছিছিপি, গংগাত সাঁতুৰি নাদুৰি সু উচ্চ শৃংগত উঠা অক্লান্ত প্ৰেমিক অশ্বাৰোহীৰ আজি স্থায়ী ঘৰ হল জালুকবাৰী। জালুকবাৰী পৃথিৱীৰ ভূচিত্ৰাৱলী হল, জালুকবাৰী পৃথিৱীৰ ৰং হল। ৰামধেনু এডৰা সোণালী ধান জালুকবাৰী পঞ্চনদৰ টেক বাহাদুৰৰ সমন্বয় ক্ষেত্ৰ হল। আজি জালুকবাৰীত ফুল ফুলিছে, জালুকবাৰীত জাতিৰ জীৱনে যৌৱন মেলিছে। ইয়াৰ পৰাই বাঢ়ি থাকিব জাতিৰ দিশ আৰু আয়তনৰ পানী। আজি সাঁতুৰঙী ৰামধেনু, আজি সাঁতুৰঙী ৰামধেনু মনৰ পোহৰেৰে আপোনালোকলৈ অলেখ অযুত শুভকামনা জ্ঞাপন কৰিছো। সাঁতুৰঙী ৰামধেনুৰ অন্য এক নাম বৰ্ণালী। সকলো বৰ্ণালী হৈ থাকক, সাঁতুৰঙী ৰামধেনু হৈ থাকক। মঞ্চত উপবিষ্ট শ্ৰম আৰু শক্তি মন্ত্ৰীক সুস্বাস্থ্য দীৰ্ঘায়ু কামনা কৰিছো। আৰোহণ গতিশীল হওক, এভাৰেষ্টতকৈও আগুৱাই যাওক আৰোহণ। ডক্টৰ সীমা বৰা, ডক্টৰ বলেন কুমাৰ দাস ডাঙৰীয়া আৰোহণৰ দৰে আগুৱাই যাওক তাৰেই কামনা কৰিছো। সময় গতিশীল, জীৱন সংগ্ৰামৰ এই সন্ধিক্ষণত আমি আপোনালোকলৈ যাচিছো পুনৰবাৰ অলেখ অযুত শুভকামনা। ধন্যবাদ।